নমস্কাৰ মই অংশুমান গোস্বামী ইতিমধ্যে চাৰিটা লোকসভা সমষ্টিত ভোট গ্ৰহণ প্ৰক্ৰিয়া অসমত শেষ হৈছে আৰু আনুষ্ঠানিকভাৱে পাঁচ বজাৰ লগে লগে সমাপ্ত হৈছে অসমৰ চাৰিটা লোকসভা সমষ্টিৰ ভোট গ্ৰহণ এই মুহূৰ্তত চাৰিটা লোকসভা সমষ্টিত কিমান পৰ্যায়ৰ ভোট গ্ৰহণ হৈছে কিমান হাৰত জনতা ওলাই আহিছে পছন্দৰ প্ৰাৰ্থীক ভোটদান কৰিবলৈ দিল্লীলৈ পঠাবলৈ আমি সেই তথ্য আপোনালোকক এই মুহূৰ্তত গ্ৰাফিক্স আকাৰে জনোৱাৰ চেষ্টা কৰিম ইতিমধ্যে ইলেকশ্যন আপডেট আনুষ্ঠানিকভাৱে সমাপ্ত হৈছে চৈধ্যটা লোকসভা সমষ্টিৰ ভোটগ্ৰহণ অসমত লোকসভা সমষ্টিৰ ভোটগ্ৰহণ সমাপ্ত হৈছে ৰাজ্যত চৈধ্যটা লোকসভা সমষ্টিত ইভিএমত বন্দী হৈছে 143 গৰাকী প্ৰাৰ্থীৰ ভাগ্য পাঁচ বজাৰ লগে লগে সামৰণি পৰিছে তৃতীয় পৰ্যায়ৰ ভোটদান পচন্দৰ প্ৰাৰ্থীক ইতিমধ্যে ভোট প্ৰদান কৰিছে অসমৰ ৰাইজে আজি তৃতীয় পৰ্যায়ত চাৰিটা সমষ্টিত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ কোনটো সমষ্টিত কিমান হাৰত ভোটদান হৈছে সেই তথ্য আপোনালোকক দিয়াৰ চেষ্টা কৰিম তৃতীয় পৰ্যায়ত ৰাজ্যত ভোটদানৰ হাৰ হৈছে 74.86% ঠিক তেনেদৰে কোকৰাঝাৰত বিয়লি পাঁচ বজালৈকে 74.24% ভোটদান সম্পন্ন হৈছে ঠিক তেনেদৰে ধুবুৰী লোকসভা সমষ্টিত বিয়লি পাঁচ বজা পৰ্যন্ত 79.70% ভোটদান সম্পন্ন হৈছে বৰপেটা লোকসভা সমষ্টিত বিয়লি পাঁচ বজালৈকে 76.20% ভোটদান সমাপ্ত হৈছে আমি এই তথ্য আপোনালোকক আগবঢ়াইছোঁ ঠিক তেনেদৰে গুৱাহাটীত কিন্তু সন্তোষজনক নহয় গুৱাহাটীত বিয়লি পাঁচ বজালৈকে 67.68% ভোটদান হৈছে অৰ্থাৎ গুৱাহাটীৰ ৰাইজে ভোটদানৰ ক্ষেত্ৰত সন্তোষজনক ফলাফল প্ৰদৰ্শন কৰা নাই আনুমানিক ভোটদানৰ হাৰ প্ৰকাশ পাব ইছিয়াৰ তথ্যত এই মুহূৰ্তত আমি পাঁচ বজালৈকে যি ভোটদানৰ হাৰ অসমৰ চাৰিটা লোকসভা সমষ্টিত সম্পন্ন হৈছে সেই তথ্য দিয়াৰ চেষ্টা কৰিলোঁ এই মুহূৰ্তত আমি পোনে পোনে আমাৰ নিউজ ৰুমলৈ আহিছোঁ নিউজ ৰুমত আমি বিশেষ তথ্যৰে অসমৰ জনতাক জনোৱাৰ চেষ্টা কৰিম বৰ্তমান পৰ্যায়ত অসমৰ চাৰিটা লোকসভা সমষ্টিৰ লগতে 92টা লোকসভা সমষ্টিৰ বাবে ইতিমধ্যে ভোটগ্ৰহণ প্ৰক্ৰিয়া আজিৰ দিনটোত সমাপ্ত হৈছে আমি এই মুহূৰ্তত পোনে পোনে নিউজ ৰুমলৈ আহিছোঁ আৰু নিউজ ৰুমত আমি জনোৱাৰ চেষ্টা কৰিম প্ৰথমে আমি আহিছোঁ অসমৰ লোকসভা সমষ্টিৰ ক্ষেত্ৰত 14টা লোকসভা সমষ্টিৰ ভোটগ্ৰহণ ইতিমধ্যে সম্পন্ন হৈছে তৃতীয় পৰ্যায়ত চাৰিটা আজিৰ দিনটোত প্ৰথমে আমি আহিছোঁ কোকৰাঝাৰ লোকসভা সমষ্টি কোকৰাঝাৰ লোকসভা সমষ্টিত তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা দেখিবলৈ পোৱা গৈছিল এফালে বিজেপিৰ লগতে ইউ পি পি এলৰ যিগৰাকী মিত্ৰজোঁটৰ প্ৰাৰ্থী সেই মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকী আছে তেখেত হৈছে জয়ন্ত বসুমতাৰী তাৰ লগতে কংগ্ৰেছৰ যিগৰাকী আছে গৰ্জন মুছাহাৰী আৰু লগতে বি পি এফৰ খাম্ফা বৰগীয়াৰী এই তিনিজনৰ মাজত তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা দেখিবলৈ পোৱা গৈছিল লোকসভা সমষ্টি কোকৰাঝাৰ ক্ষেত্ৰত এই মুহূৰ্তত আমিছোঁ ধুবুৰীলৈ ধুবুৰী লোকসভা সমষ্টিত তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা হৈছিল তুমুল প্ৰতিদ্বন্দ্বিতা হৈছিল আৰু ধুবুৰীত তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতাত যি বিজেপি মিত্ৰজোঁট অৰ্থাৎ অগপৰ যিগৰাকী প্ৰাৰ্থী জাভিদ ইছলাম এফালে কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী সামগ্ৰী বৰ্তমানৰ বিধায়ক ৰকিবুল হুছেইন আৰু লগতে বৰ্তমানৰ ধুবুৰীৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা ঠিক তেনেদৰে আমি আহিছোঁ এই মুহূৰ্তত বৰপেটালৈ বৰপেটা লোকসভা সমষ্টিতো তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা দেখিবলৈ পোৱা গৈছিল এফালে অগপৰ যিগৰাকী অৰ্থাৎ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী বঙাইগাঁৱৰ তেখেতৰ বৰ্তমানৰ বিধায়ক আনহাতেদি কংগ্ৰেছৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা হৈছিল দীপ বায়নক আনহাতেদি মনোৰঞ্জন তালুকদাৰ সৰভোগৰ বিধায়ক তেখেতৰ প্ৰতিদ্বন্দ্বিতা আছে লগতে দুলু আহমেদেও প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে নিৰ্দলীয়ভাৱে এই মুহূৰ্তত আমি গুৱাহাটী লোকসভা সমষ্টিলৈ আহিছোঁ আৰু গুৱাহাটী লোকসভা সমষ্টিত দুকোণীয়া প্ৰতিদ্বন্দ্বিতা হৈছিল স্পষ্টকৈ এফালে কংগ্ৰেছৰ মীৰাবৰ ঠাকুৰ আনফালেদি বিজেপিৰ তৰফৰ পৰা বিজুলী কলিতা মেধিক বিজেপিয়ে প্ৰক্ষেপ কৰিছিল আৰু এই মুহূৰ্তত বৰ্তমান আমি অসমত ভোটিং পাৰ্চেণ্টেজ কেনেধৰণৰ সেই তথ্য আপোনালোকক জনোৱাৰ চেষ্টা কৰিম অসমত তৃতীয় পৰ্যায়ৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ল সেই তৃতীয় পৰ্যায়ত কেনেধৰণৰ ভোটগ্ৰহণ প্ৰথমে আমি এই মুহূৰ্তত আমি তথ্য দিয়াৰ চেষ্টা কৰিলোঁ গুৱাহাটীত 67.68% সেয়া সন্তোষজনক বুলি ক'ব নোৱাৰি আনকেইটা লোকসভা সমষ্টিৰ তুলনাত ঠিক তেনেদৰে এই মুহূৰ্তত ধুবুৰী লোকসভা সমষ্টিত কিন্তু 79.70% ভোটদান ইতিমধ্যে সম্পন্ন হৈছে ঠিক তেনেদৰে কোকৰাঝাৰ লোকসভা সমষ্টিলৈ যদি আমি আহোঁ তেন্তে 74.24% পাঁচ বজা পৰ্যন্ত আনুমানিক ভোটদানৰ তথ্য এই মুহূৰ্তত আমি আপোনালোকক আগবঢ়াইছোঁ বৰপেটা লোকসভা সমষ্টিত 76.20% ইতিমধ্যে সম্পন্ন হৈছে সেই তথ্য আপোনালোকক আগবঢ়ালোঁ আমি এটা কথা ক'ম যে তৃতীয় পৰ্যায়ৰ লগতে প্ৰথম দুটা পৰ্যায়ত কেনেধৰণৰ ভোটগ্ৰহণ কৰিছিল উজনিৰ মধ্য অসমৰ জনতাই কেনেধৰণে ভোটগ্ৰহণ কৰিছিল ভোটদানৰ হাৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম প্ৰথমে আমি আহিছোঁ ফেজ ওৱানলৈ আমি অহাৰ চেষ্টা কৰিম আৰু যেনেধৰণৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত প্ৰথমে আমি আহিছোঁ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছিল তাত 76.75% ভোটদান কৰিছিল আৰু তাতে এক তুমুল প্ৰতিদ্বন্দ্বিতা দেখিবলৈ পোৱা গৈছিল ডিব্ৰুগড় লোকসভা সমষ্টিত ঠিক তেনেদৰে যোৰহাট লোকসভা সমষ্টি সমগ্ৰ অসমৰ সমগ্ৰ দেশৰে চকু নিবদ্ধ হোৱা যোৰহাট লোকসভা সমষ্টিত 79.68
8-9% ভোটদান কৰিছিল সর্বাত্মকভাৱে ভোটদান কৰা পৰিলক্ষিত হৈছিল জৰহাট লোকসভা সমষ্টি ঠিক তেনৰে ফুনিতপুৰ লোকসভা সমষ্টিত 78.46% ভোটদান হৈছিল ঠিক তেনৰে লখিমপুৰ লোকসভা সমষ্টিটো 76.42% ভোটদান হৈছিল কাজিৰঙা লোকসভা সমষ্টি মধ্য অসমৰ আৰু লগতে গুলাঘাটৰ বিভিন্ন অঞ্চল হাঙৰি আছে এই কাজিৰঙা লোকসভা সমষ্টিত 79.33% ভোটদান হোৱাৰ পৰিলক্ষিত হৈছিল আমি যদি এই মুহূৰ্তত দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ তথ্য আপোনালোকক দিওঁ দ্বিতীয় পৰ্যায়ত তেনেদৰে 5টা লোকসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু তাতে আমি যদি আহোঁ প্ৰথমে দৰং উদালগুৰি লোকসভা সমষ্টিত তাত 82.1% দেখিবলৈ পোৱা গৈছিল 0.1% ঠিক তেনেদৰে নগাঁও লোকসভা সমষ্টি তুমুল প্ৰতিদ্বন্দ্বিতা হৈছে কোন জয়ী হয় বৰ্তমানলৈকে সেই ছবি স্পষ্ট হোৱা নাই সেই নগাঁও লোকসভা সমষ্টিত সৰ্বাত্মকভাৱে ভোটদান হৈছিল বুলি ক'ব লাগিব কিয়নো 84.97% ভোটদান হৈছিল নগাঁও লোকসভা সমষ্টিত ঠিক তেনেদৰে কাষতে লাগি থকা ডিফু লোকসভা সমষ্টি এছ চিৰ বাবে সংৰক্ষিত সেই সমষ্টিটো এছ চিৰ বাবে সংৰক্ষিত সেই বিশেষ সমষ্টিটোত 75.74% ভোটদান হৈছিল ঠিক তেনেদৰে আমি যদি আহোঁ করিমগঞ্জ বরাক উপত্যকার করিমগঞ্জত 80.48% শিলচর লোকসভা সমষ্টিত 79.05% ভোটদান হওয়ার পরিলক্ষিত হয়েছিল আর এনেদরে রাইজে ভোটদান সাব্যস্ত করেছিল আমি এই মুহূর্তত যে সামগ্রিক পরিস্থিতি অল ইন্ডিয়া অর্থাৎ সমগ্র দেশতে আজি যেহেতু তৃতীয় পর্যায়ের লোকসভা নির্বাচন অনুষ্ঠিত হয়েছে 92টা লোকসভা সমষ্টিত নির্বাচন অনুষ্ঠিত হয়েছে 11খন রাজ্যর সেই তথ্য এই মুহূর্তে আমি চমুকৈ আপনাদের দিয়ার চেষ্টা করি প্রথমে এই থার্ড ফেজত যে অনুষ্ঠিত হয়েছিল তাত প্রথমে তথ্য ইতিমধ্যে আপনাদের দিল তথাপি আমি দেখার চেষ্টা করি এনেদরে তৃতীয় পর্যায়ের নির্বাচনত এনেদরে 74.86% ভোটদান হওয়ার পরিলক্ষিত হয়েছিল বিহারত কি হয়েছিল আমি এই মুহূর্তে জানাম বর্তমান পর্যন্ত এয়া আনুমানিক তথ্য পরবর্তী সময়ত ইসিআই অর্থাৎ ইলেকশন কমিশন অফ ইন্ডিয়া সেই তথ্য প্রকাশ করব এই মুহূর্তে 56.01% অর্থাৎ বিহারের ক্ষেত্র ঠিক তেনেদরে ছত্তিশগড় এই পর্যন্ত দেখবলে পাওয়া গৈছিল এয়া 72.52% দেখবলে পাওয়া গৈছিল গোয়াতো তেনে ধরনের তথ্য এই মুহূর্তে প্রকাশ পাইছে 72.52% গুজরাটত নির্বাচন অনুষ্ঠিত হয়েছে নরেন্দ্র মোদীর যৃহ ঠাই সেই ঠাইত অমিত শাহর গৃহ ঠাই সেই গুজরাটত বর্তমান পর্যন্ত এই তথ্য বর্তমান পর্যন্ত আপডেট হওয়া নাই কিন্তু বর্তমান আমি যে তথ্য লাভ করেছো সেয়া 5:52 সেয়া 52.22 সেয়া চাগে বর্তমান সময়লৈকে আপডেট হওয়া নাই তার লগতে ওয়েস্ট বেঙ্গল আমার অসমৰ সীমামূৰীয়া ওয়েস্ট বেঙ্গলত তীব্র প্রতিদ্বন্দ্বিতা হয়েছে বিভিন্ন সময়ত চর্চাত থাকে ওয়েস্ট বেঙ্গল 73.93% বর্তমান পর্যন্ত ওয়েস্ট বেঙ্গলত হয়েছে উত্তর প্রদেশ যোগীর বর্তমানের সরকার সেই টাইপ 55.13 উত্তর প্রদেশত কিন্তু বর্তমান দেখবলে পাওয়া গৈছে ভোটদানের যে হার সেয়া সন্তোষজনক নহয় তেনেদরে দাদ্রাত কেনে ধরনের ভোটগ্রহণ হয়েছে সেয়া জানার চেষ্টা করি 65.23% এনেদরে সামগ্রিকভাবে লগতে সমগ্র দেশের 92টা লোকসভা সমষ্টি 11খন রাজ্যত আজি ভোটদান অনুষ্ঠিত হয়েছে আর ভোটগ্রহণত রাইজে নিজের পছন্দ প্রার্থীক দিল্লীলৈ নির্বাচনের ইতিমধ্যে সেই গণতন্ত্রের পবিত্র উৎসবত অংশগ্রহণ করেছে আর এনেদরে আমি প্রতিটি তথ্য আপনাদের দিয়ার চেষ্টা করি